ভূমিকম্পৰ অধ্যুষিত এলেকালৈ ৰূপান্তৰ হৈছে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চল। 28 এপ্ৰিলৰ পৰা 12 মেলৈ মাত্ৰ 15টা দিনতে শোণিতপুৰত সংঘটিত হৈছে 31টাকৈ ভূমিকম্প। একে সময়তে আন 7খন জিলাত সংঘটিত হৈছে 11টা ভূমিকম্প। উত্তৰ পূৰ্বাঞ্চলত সংঘটিত হৈছে একেটা সময়তে আন 10টা ভূমিকম্প। ক'ত কেনেদৰে কিমান প্ৰাবল্যৰ এই ভূমিকম্পসমূহ কেৱল 15টা দিনৰ ভিতৰতে সংঘটিত হৈছিল এই সন্দৰ্ভত অগ্নিগড় নিউজৰ সাংবাদিক মহেন্দ্ৰ কুমাৰ নাথে যুগুতোৱা দ্বিতীয়খন অনুসন্ধানমূলক প্ৰতিবেদন চাওঁ আহক। আমাৰ প্ৰথমখন প্ৰতিবেদনত শোণিতপুৰ জিলাখনত 28 এপ্ৰিলৰ পৰা 12 মেলৈকে মাত্ৰ 15টা দিনত সংঘটিত হোৱা 31টা ভূমিকম্পৰ সন্দৰ্ভত আমি সবিস্তাৰে উল্লেখ কৰিছিলোঁ। কেৱল শোণিতপুৰ জিলাখনতেই নহয়, উক্ত সময়ছোৱাত অসমৰ আন 7খন জিলাতো ভূমিকম্প সংঘটিত হৈছিল। সেই জিলাসমূহৰ নাম আৰু ভূমিকম্পৰ প্ৰাবল্য আছিল এনেধৰণৰ। মৰিগাঁও জিলাত 3টা ভূমিকম্পৰ জোকাৰণি অনুভূত হয়। 28 এপ্ৰিল দিনৰ 12:32 2.9 প্ৰাবল্য, 3 মে পুৱা 1:23 2.7 প্ৰাবল্য, 7 মে পুৱা 6:13 2.8 প্ৰাবল্য। গোৱালপাৰা জিলাত 3 মে নিশা 10:05 2.5 প্ৰাবল্যৰ এটা ভূমিকম্পৰ জোকাৰণি অনুভূত হয়। হোজাই জিলাত 13 মে পুৱতি নিশা 2:05 2.6 প্ৰাবল্যৰ এটা ভূমিকম্পৰ জোকাৰণি অনুভূত হয়। কাৰ্বি আংলঙত 2টা ভূমিকম্পৰ জোকাৰণি অনুভূত হয়। 1 মে দিনৰ 12:57 2.6 প্ৰাবল্য, 6 মে পুৱা 8:31 2.9 প্ৰাবল্য। নগাঁৱত 2টা ভূমিকম্পৰ জোকাৰণি অনুভূত হয়। 28 এপ্ৰিল দিনৰ 10:05 3.2 প্ৰাবল্য, 10 মে পুৱা 7:05 3.0 প্ৰাবল্য। নলবাৰী জিলাত 8 মে পুৱতি নিশা 1:09 2.9 প্ৰাবল্যৰ এটা ভূমিকম্পৰ জোকাৰণি অনুভূত হয়। ওদালগুৰি জিলাত 3 মে মাজনিশা 2.8 প্ৰাবল্যৰ এটা জোকাৰণি অনুভূত হয়। তাৎপৰ্যপূৰ্ণ যে অকল শোণিতপুৰৰ অভিকেন্দ্ৰত মুঠ 31টা আৰু অসমৰ আন 7খন জিলাৰ অভিকেন্দ্ৰত 11টা ভূমিকম্পকে ধৰি মুঠ অসমত 42টা ভূমিকম্প হয়। তদুপৰি উত্তৰ পূব মিজোৰাম, মণিপুৰ, মেঘালয়, অৰুণাচল প্ৰদেশ, ছিকিমত 8টা, ম্যানমাৰ, ভূটান, নেপালত উক্ত সময়ছোৱাত 10টা ভূমিকম্প হয়। মিজোৰামত 9 মে পুৱা 9:03 3.7 প্ৰাবল্য, মণিপুৰত 8 মে দিনৰ 10:24 3.8 প্ৰাবল্য, মেঘালয়ত 8 মে সন্ধিয়া 6:00 3.1 প্ৰাবল্য, 12 মে সন্ধিয়া 8:57 2.3 প্ৰাবল্য, অৰুণাচল প্ৰদেশত 5 মে পুৱা 5:48 3.2 প্ৰাবল্য, 7 মে মাজনিশা 2.7 প্ৰাবল্য, 10 মে পুৱা 2:01 2.4 প্ৰাবল্য। ছিকিমত 7 মে ৰাতি 10:46 3.1 প্ৰাবল্য, ম্যানমাৰত 8টা ভূমিকম্প, ভূটানত 30 এপ্ৰিল পুৱা 2:30 2.1 প্ৰাবল্য, নেপালত 3.2 প্ৰাবল্যৰ ভূমিকম্প। এনেদৰেই এতিয়া অসমকে ধৰি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলেই ভূমিকম্পৰ অধ্যুষিত অঞ্চললৈ ৰূপান্তৰ হৈছে, যাৰ পৰিণতিত ভয় শংকাত জীৱন অতিবাহিত কৰিবলগীয়া হৈছে বিভিন্ন শ্ৰেণীৰ জনসাধাৰণে। কিয় এনেধৰণে সঘনে ভূমিকম্প হৈছে, এই সন্দৰ্ভত ভূবিজ্ঞানীসকলে কি কয়, আমি দাঙি ধৰিম পৰৱৰ্তী প্ৰতিবেদনত। মহেন্দ্ৰ কুমাৰ নাথৰ প্ৰতিবেদন, অগ্নিগড় নিউজ।